চাওক, যোৱাকালি ডিব্ৰুগড় জিলাত আমাৰ য'ত মানে য'ত আজিলৈকে আৰক্ষী প্ৰশাসনে ভৰি খুজিয়া নাই, য'ত আমাৰ তাত গৈ পেলাই শ্বহীদ ভৱনত গৈ পেলাই আৰক্ষী প্ৰশাসনে গৌৰৱৰভাৱে আমাৰ আচোন এটাক তেওঁলোকে আক্ৰমণ কৰি তেওঁলোকক চোঁচৰাই আনি থানালৈ নিলে। আৰু এই কাৰ্যক আমি বৰদুমচা পেঙে আঞ্চলিক ছাত্ৰসন্থাই তীব্ৰ গৰিহণা জনাইছোঁ। আৰু এনেকুৱা ধৰণৰ মানে কোনোবাৰ মানে ৰাজনৈতিক প্ৰেক্ষাপটত জোৰ দি কিনে আৰক্ষী অধীক্ষক তেওঁ এটা সজাতি দলক লৈ পেলাই এনেকুৱা এটা মানে নিশ্চিত কাণ্ড সংঘটিত কৰিব বুলি আমি বৰদুমচা ছাত্ৰসন্থাই কেতিয়াও বিচৰা নাছিলোঁ। আৰু এই কাৰ্যক আমি বৰদুমচা পেঙে আঞ্চলিক ছাত্ৰসন্থাই তীব্ৰ গৰিহণা জনোৱাৰ লগতে আৰু তেওঁলোকক যিসকল আমাৰ আছো নেতাক তেওঁলোকে গ্ৰেপ্তাৰ কৰিলে সেইসকল আছো নেতাক মুকলি আকাশৰ তললৈ সোনকালে অনতিপলমে তেওঁলোকে অনাৰ ব্যৱস্থা কৰক, নহ'লে কিন্তু বৰদুমচা পেঙে আঞ্চলিক ছাত্ৰসন্থাই ইয়াতকৈ তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিব। ধন্যবাদ। যোৱাকালি ডিব্ৰুগড় ছাত্ৰসন্থাৰ শ্বহীদ ভৱনত ডিব্ৰুগড় আৰক্ষীয়ে অতৰ্কিতে ছাত্ৰসন্থাৰ কৰ্মীৰ ওপৰত বৰ্বৰভাৱে অত্যাচাৰ চলায়, আক্ৰমণ চলায়, লগতে বহু বাহন তেওঁলোকে জব্দ কৰি লৈ যায়। যিহেতু ই এটা নিৰ্বাচন কেন্দ্ৰিক এটা ঘটনা আছিল আৰু এই ক্ষেত্ৰত যিসকল দোষীক প্ৰথমতে কৰায়ত্ব কৰিছিল সেই দোষীসকলক তেওঁলোকে মুকলি কৰি দি কিন্তু তেওঁলোকে নিৰ্দোষীসকলক কিন্তু তেওঁলোকে এৰেষ্ট কৰিছে। এই কাৰ্যক আমি সদৌসম ছাত্ৰ সন্থাৰ পৰা তীব্ৰভাৱে গৰিহণা দিছোঁ। ছাত্ৰ সন্থাৰ সদস্যৰ ওপৰত তেওঁলোকে যি অত্যাচাৰ কৰিছে, আচৰণ কৰিছে, ইয়াৰ কিন্তু প্ৰতি হিচাপ কিন্তু অসম আৰক্ষীয়ে দিব লাগিব। আৰু দ্বিতীয়তে কথাটো হৈছে যে এই পুলিচ প্ৰশাসন কিন্তু ৰাইজৰ বাবেহে, কোনো মন্ত্ৰী MLA বিধায়কৰ বাবে কিন্তু নহয়, সম্পূৰ্ণ ৰাজনৈতিক পৃষ্ঠপোষকতাত এনেকুৱা ধৰণৰ আচুক এটা ভিত্তিহীন কৰা অপচেষ্টা কৰা হৈছে। এই কাৰ্যত তেওঁলোক কেতিয়াও সফল নহয়। আমি এই মঞ্চৰ পৰা সকীয়াই দিছোঁ, অতি শীঘ্ৰে ছাত্ৰ সন্থাৰ যিকেইজন কৰ্মীক তেওঁলোকে বিনা দুখত গ্ৰেপ্তাৰ কৰি ৰাখিছে, অতি শীঘ্ৰে তেওঁলোকে মুকলি কৰি দিয়ক, অন্যথা কিন্তু ইয়াতকৈ কিন্তু জংগী আন্দোলনৰ কাৰ্যসূচী আমি ছাত্ৰ সন্থাই গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। বন্ধ হয়ে যাবে।